তো গাইস ওয়েলকাম টু মাই চ্যানেল সঞ্জীব লাইফস্টাইল আজি ভিডিও ধামাকা হব গৈ আছে কিয়নো আপোনালোকে যদি ফার্স্ট ব্লগটো চাইছে তেনেহলে গমে পাইছে হয় মই আছো আহ্বান থিয়েটারত মানে যত রিহার্সাল করে তাতে আছো গতিকে এই ভিডিওটো কেনেকে রিহার্সাল করে কেনেকে কি করে তার বিহাইন্ড দা সিন কিছুমান দেখাব কারণে চেষ্টা করিম গতিকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈ চাই থাকক কিয়নো উপস্থিতিবাৰৰ লগতো কথা পাতিম আৰু এক্টৰবোৰৰ লগতো কথা পাতিবৰ কাৰণে চেষ্টা কৰিম আৰু নাটকখন কেনেকুৱা কি হ'ব তাৰ ওপৰতো কথা পাতিম গতিকে বেয়া ধামাকা হ'ব গতিকে চাই থাকক ভিডিঅ'টো লাইক কৰি ফাৰ্ষ্ট পাৰ্টৰ পিছৰ পৰা টিপটপ কেঁচা খাই আছোঁ ৰাখে হৰি মাৰে কোনে য'ত শ্বুটিং কৰে তাৰে মানে দাদাজনে চাহ বনাইছে পূৰা টিপটপ কেঁচা খাই আছোঁ আৰু বিৰাট গৰম হয় তো গাইস এতিয়া মোৰ লগত দাদা এজন আছে ঋতুদা হয় আপোনালোকে ৰাখে হৰি মাৰে কোনে যদি চাই তেনে গমেই পাইছে ঋতুদা নমস্কাৰ এই ঋতুদা এই থিয়েটাৰ ইয়ালে তাতে কি ৰোল ল'ব আপুনি এবাৰ কৈ দিয়কচোন মই এনেই ৰাখে হৰি মাৰে কোনে আছে এখন চাইটো আছে অসমবাসী ৰাইজে গমেই পাইছে মই তাত গুণ বুলি চৰিত্ৰটো কৰিছোঁ পিছলৈ দোকানী হ'লোঁ আগতে খুব দুখীয়া গৰীব এজন এনেকুৱা চৰিত্ৰ আছিলে এতিয়া আমি চিৰিয়েল কামত আগবঢ়া নাই কাৰণ আমাৰ থিয়েটাৰ ছিজন আৰম্ভ হ'ল আমি এতিয়া আৰম্ভ মানে থিয়েটাৰ ছিজন দেৰিয়ে হ'ল আমি আচলতে জুলাইতে ৰিহাৰ্চেল কৰোঁ কিন্তু আমাক এই যিটো ক'ভিড পেণ্ডেমিক কাৰবাৰ এইটোৰ কাৰণে আমি কিছু পিছুৱাই আছোঁ যদিও এতিয়া আমি ৰিহাৰ্চেলটো আৰম্ভ কৰিছোঁ এতিয়া আমি সম্পূৰ্ণৰূপে থিয়েটাৰৰ এতিয়া আমাৰ আখৰা চলিছে মধুবালা আৰু জয়মতী দুখন নাটকৰ ইতিমধ্যে আমাৰ আখৰা হ'ল মিউজিকো কমপ্লিট হ'ল এতিয়া আমি ষ্টেজত কৰি আছোঁ এতিয়া আমি জয়মতীখন মঞ্চ ৰিহাৰ্চেল কৰি আছোঁ লাইট টাইট এনেকৈ বুজাই আছোঁ চবে জানে জয়মতী তাত মই গদাপানী কৰিছোঁ আশা ৰাখিছোঁ চবে আহিব চাব ভাল পাব আৰু জয়মতী বা এনেকুৱা নাটকবোৰ আমি কৰিছোঁ এইটো কাৰণে যে আমাৰ বুৰঞ্জী যিবোৰ আজি ল'ৰা ছোৱালী বহুতেই নাজান কিন্তু তেনেকুৱা কিছু ঘটনা আছে যিবোৰে আমাক প্ৰতিজন মানুহক কিছু সাহস যোগায় তেনেকুৱা চৰিত্ৰ এটা জয়মতী তাৰ ওপৰত আমি নাটক ভাল পাব বাইদেউ এতিয়া ৰিহাৰ্চেল ষ্টাৰ্ট হ'ব গতিকে আমি ইয়াত বহিছোঁ ধুনীয়াছে দেখাই আছোঁ চাই থাকক বাই আমাক ধুনীয়াছে য'ত অডিয়েঞ্চ বহে তাতে বহিব দি থৈ গৈছে আমি ধুনীয়াছে এতিয়া বহি আছোঁ আৰু এইটো কেম্পাছ হয় বহুত ডাঙৰ আৰু বহুত ধুনীয়া হয় আৰু নাটক ষ্টাৰ্ট হ'ব লাগে আৰু অলপ টাইম বাকী আছে মানে কিছুমান মিউজিকৰ কাৰণে বা কিবাকিবি মিলাই আছে আমি গৈ দেখাই আছোঁ এতিয়া অকণমান বহি লৈছোঁ বহি দেখাই আছোঁ বাৰু গতিকে চাই থাকক বহুত বেছি মজা হ'ব ইয়াত ধুনীয়াছে এতিয়া মিলাই আছে মিউজিকবিলাক আৰু এইবিলাক চাওক ধুনীয়াছে মিলাই আছে মেঘেন এই প্ৰথমবাৰ যে আহৈ আহত এই নৱ ওলাই যোৱাৰ লগে লগে তুমি অভ্যাসটো দিছা ন এতিয়া মই ইয়াতে আহিছিলোঁ আহ্বান থিয়েটাৰ তালে এতিয়া দাদা লগ পাই গ'লোঁ নৱদা নমস্কাৰ মই নৱদত্ত মোৰ ভাইটি মোৰ ভাইটিৰ লগতে বঢ়া সঞ্জীৱ শৰ্মা ব্লগলৈ চবকে স্বাগতম জনাইছোঁ তোৰ ব্লগটো চবে ছাবস্ক্ৰাইব কৰিব এনজয় কৰিব ধুনীয়াকৈ সেইখিনিয়ে আৰু মই এতিয়া বৰ্তমান তেওঁ আহ্বান থিয়েটাৰলৈ আহিছে আমাৰ কিছুমান কিছু শ্বট ল'ব চাগে তেওঁ আমাৰ নতুন এই নতুন নাট্যবোৰ খা খৰচ চলি আছে এতিয়া আজি জয়মতী নাটকৰ লাইটৰ আমাৰ ৰিহাৰ্চেল হ'ব আৰু ভাইটি ভাইটি এনজয় কৰি ধুনীয়া ধুনীয়া দৃশ্যসমূহ দেখুৱাই যাব ভাইটি ভালকৈ আৰু সহায় কৰিবা থেংক ইউ হয় ফাৰ্ষ্ট চিনত মানে নাওলৈ ওলাব গতিকে নাওখন ৰেডি কৰি আছে এইখন নাও আৰু চাব পাৰে এতিয়া ধুনীয়াছে ফাৰ্ষ্ট কৰে ইণ্টাৰভিউ লৈ আছে মোৰ নামটো দেখাই আছোঁ বাৰু চাই থাকক
মানে আপোনালে গমে পাইছে যে ৰাতিপুৱা আহিছিলোঁ বাক লগ কৰিবৰ কাৰণে কিন্তু ৰাতিলে ৰিহাৰ্সেল হৈছে এইটো মানে অলপ দেৰি লাগে মানে ৰেষ্ট লয় এতিয়া আহিছে বাক লগ কৰিলোঁ মামৰ চেনেল কিবা এটা কৈ দিওঁ আপোনাকে নমস্কাৰ জি জি চাইজ চেনেলটো মানে কষ্ট বিলাক অনুভৱ কৰে আপৰে কষ্ট হয় দিছে আপুনি ফুটিলে কষ্ট সবৰ হ'ব না কিন্তু কাম কৰি থকা সময়ত কষ্ট অনুভৱ নহয় যে কি ফুটিলে ভাল লাগে মই মানে এই অডিয়েন্সৰ পুৰা ৰেসপেক্ট দিলে বহুত ভাল লাগে হয় কষ্ট কৰা যায় ভাল লাগে না হ'ব না যেটা ফুটিটো পোৱা যায় হয় কি না এইখিনি এবাৰটো আৰু বেছি কষ্ট হৈছে তোমাৰ বহুত কাম কৰিব মইটা বেছি কাম কৰিব লাগে কষ্ট সাবলৈ সাবলৈ যেতিয়া আহিব হয় আজি আমাৰ সকলোবোৰ আজি এটা কোনখন মানে নাটক আজি জন্মদিন রিহার্সেল আর কেদিন হলে হবো চলিব রিহার্সেল কেদিন মানে অক্টোবর ফার্স্ট উইকে আমি নাম লিখে বহুত ভাল লাগিল আপনার লুক আপনার লুকর মানে বহুত আশা আছিল আশাটো পূরণ হল আপনার মানে বহুত আগৰ পৰাই থিয়েটাৰ দেখিছোঁ চিৰিয়েলৰ ওপৰত দেখোঁ মানে ওচৰৰ পৰা কথা বতৰা হোৱা নাছিলে বহুত বেছি ভাল লাগিছে বহুত এক্সাইটেড হৈ আছিলোঁ কি কওঁতো কি নহওঁতো মানে ভাবি পৰা নাই কুৱেশ্যন ৰখি যাব পাৰে ঠিক আছে বাৰু অকণমান কিবা পৰিৱেশ দেখাই দিম বাৰু অলপ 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 দেখাবা হয় ঠিক আছে বড় আৰু আৰু কি ভাল পাবা পেট্ৰলে তই আছ ন আৰু কোনো বাকী থাকিল নেকি এতিয়া নৃত্য নাটিকা ষ্টাৰ্ট হ'ব এতিয়া বহু লোকখিনি আছে Yeah.
Wow, আপোনালোকৰ এই ভিডিওটো কেনেকুৱা লাগিছে কমেন্ট কৰি জনাওকচোন আৰু লাতুৰা আৰু জীৱদাৰ ওপৰত কিছু কথা জানিব বিচাৰো সাম ইৰৰ লাইট হেমেনা বৰগোহাঁই হেতু জয়মতী দেউতা খুব নম্ৰ ভদ্ৰ মন্ত্ৰী এজন আৰু দ্বিতীয় চৰিত্ৰটো গাঠি হাজৰিকা হেতু হলগে অতিকে নিখংখ আহোম বুৰঞ্জী অতিকে নিখংখ মানুহ এজন চৰিত্ৰ গৰিকে দুইটা চৰিত্ৰৰ ভিন্নতা আছে মই জীৱন পৰ চেষ্টা কৰিছো দুইটা চৰিত্ৰৰ ৰূপদান কৰিব কাৰণে এতিয়া এই লাতুৰাৰ পৰা আপুনি কিবা জানিব বিচাৰে আৰু আপুনি কি হলছে জয়মতীত লৈছো ধৰ্মকান্ত ন্যায় সদাপকৰণ হয় হয় মানে ন্যায় বিচাৰ ৰাজসভাৰ ন্যায় বিচাৰৰ কোনটো বিচাৰ কি দায়িত্ব থকা মোৰ পৰামৰ্শ পৰামৰ্শ লয় মানে নো কেৰেক্টাৰ এটা ভাল কেৰেক্টাৰ এটা কৰিবলৈ চেষ্টা কৰি জোৰ ৰাইজ কৰি লোক গ্ৰাস কৰিছো হয় হয় আপোনালোকে ইমানখিনি টাইম দিয়াৰ কাৰণে বহুত বেছি ধন্যবাদ হয় ঠিক আছে বাৰু থেংক ইউ নমস্কাৰ মই যোগেশ কাশ্যপ অতি সোনকালে আমি আপোনালোকৰ মাজলৈ আহিছোঁ তিনিখন মনোগ্ৰাহী নাটকলৈ আবাহন থিয়েটাৰ হৈ আমি বৰ্তমান আখৰাত ব্যস্ত গতিকে মই হঠাৎ এনেকৈ আপোনালোকৰ মাজত মোৰ বক্তব্য ৰাখিবলগীয়া হ'ল মঞ্চৰ পৰাই মোৰ বক্তব্য আগবঢ়াইছোঁ গতিকে আগন্তুক দিনবোৰত আমি আপোনালোকৰ সহায় কামনা কৰিছোঁ যাতে আমাৰ তিনিখন নাটক আপোনালোকে চলাই আহে ইয়াকে আশা কৰিলোঁ ধন্যবাদ ইয়াতে এইটো ফ্ৰণ্টৰ এইটোতে পচিটিভা থাকে আৰু এইবিলাকত যোনবিলাক কাম কৰে তাৰে মানুহবিলাক থাকে বহুত ধুনীয়া।